কোভিড শেষ হলেও গুচি যোৱা নাই মৃত্যুদূত। কোভিড মুক্ত হওয়া 6.5% মৃত্যু হয়েছে এবছৰৰ ভিতৰত। এবাৰ সুস্থ হওয়ার পাছতো 17% ভুগিছে কোভিডৰ পরবর্তী জটিলতাত। কেন্দ্রীয় সরকারৰ সংস্থার গবেষণাত প্রকাশ উদ্বেগজনক তথ্য। কোভিড শেষ হলেও গুচি যোৱা নাই মৃত্যুদূত। কোভিডৰ পৰা এবাৰ সুস্থ হওয়ার পাছতো এনেকেই ভুগিছে এতিয়া পরবর্তী জটিলতাত। অনেকৰ মৃত্যু হৈছে কোভিডৰ পৰা মুক্ত হোৱাৰ এবছৰৰ ভিতৰত। ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ চমুকৈ ICMRৰ গৱেষণাত প্ৰকাশ পাইছে উদ্বেগজনক তথ্য। দেশৰ 31খন চিকিৎসালয়ত চিকিৎসাধীন হোৱা 14,419গৰাকী কোভিড ৰোগীৰ ওপৰত ICMRে চলাইছিল চিকিৎসা গৱেষণা। এইসমূহ চিকিৎসালয়ে কোভিড মুক্ত হোৱা এই 14,000 ব্যক্তিৰ ওপৰত এবছৰ জৰি ফোনযোগে নিৰীক্ষণ ৰাখিছিল। এই গৱেষণাত পোহৰ লোৱা তথ্য অনুসৰি 17.1% লোক কোভিডৰ পৰৱৰ্তীকালীন জটিলতাৰ সন্মুখীন হৈছিল। অৰ্থাৎ এবাৰ কোভিড মুক্ত হৈ চিকিৎসালয়ৰ পৰা ডিচাৰ্জ পোৱাৰ পাছতো এবছৰৰ ভিতৰত তেওঁলোক পুনৰ স্বাস্থ্যৰ জটিলতাত আক্ৰান্ত হৈছিল। এই গৱেষণাত পোহৰ লোৱা আটাইতকৈ উদ্বেগজনক বিষয় এয়ে যে এবাৰ কোভিডত আক্ৰান্ত হৈ সুস্থ হোৱাৰ পাছত চিকিৎসালয়ে ডিচাৰ্জ দিয়া ব্যক্তিৰ পৰৱৰ্তী সময়ত মৃত্যু হৈছে। তথ্য অনুসৰি কোভিডত আক্ৰান্ত হৈ চিকিৎসালয়ত চিকিৎসাধীন হোৱা আৰু চিকিৎসাৰ অন্তত ডিচাৰ্জ পোৱা ব্যক্তিৰ 6.5% এবছৰৰ পাছতেই মৃত্যু হৈছে। অৱশ্যে অন্তত এটা পালিৰ ভেকচিন লোৱা ব্যক্তিৰ ক্ষেত্ৰত এনে ঘটনাৰ আশংকা যথেষ্ট কম বুলিও ICMRৰ তথ্যত প্ৰকাশ পাইছে। উল্লেখ্য যে ইয়াৰ পূৰ্বেও ICMRে প্ৰদান কৰা কোভিড ভেকচিন সম্পৰ্কীয় RTI নথিত গুৰুতৰ তথ্য প্ৰকাশ পাইছিল। ICMRে প্ৰদান কৰা তথ্যত কোভিড ভেকচিনৰ বিভিন্ন পাৰ্শ্বক্ৰিয়াৰ কথা উল্লেখ কৰা হৈছিল। অৱশ্যে এই তথ্যক ভাৰত চৰকাৰে নাকচ কৰিছিল। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।